गुड मॉर्निंग फ्रेंड अकल फ्रेंड्स इंडियन नेवी रिक्रुटमेंट फल आपनकर आही गल बहुत पद मुकलि है बंधु अकल यात कनिस्टेबल एंड ट्रीटमेंटर कारण आपनकर 1160 पोस्ट मुकलि हैछे यात आपनकर ऑनलाइन माध्यमे अप्लाई करिबो पारिबो आरो माथो आपनकर 10 एंड 12 पास होले अप्लाई करिबो पारिबो आरो यार लास्ट डेट खिनि आपनके निश्चय देखिबोले पाइसा बंधु अकल आपनकर लास्ट डेट खिनि अति कम दिनर भितरते माने आपनकक अप्लाई करिबो पारिबो करिबो लागिबो सो यार सकलो डिटेल्स साबोले होले एटो भिटि सम्पूर्ण सक ब्लॉग एतामे आरंभ करो हाय बंधु अकल इंडियन नेवी ट्रीटमेंट रिक्रुटमेंट 2021 आरो यात आपनकर जिखन वेकेंस होइसे यात आपनकर 1159 पोस्ट सो बंधु अकल यात आपनकर जिखिनि माने लास्ट डेट आमी ऑलरेडी आपनकर लास्ट डेट खिनि मय अकमान आगते कय दिसु आरो यात आपनकर जिखन ट्रीटमेंट ग्रुप सी वेकेंस होय एखिनि आपनकर अर्थात आपनकर यात जिखिनि माने आमार एटु इंडियन बेसिक लेवल होय आरो यात आपनकर जिखन पोस्ट আছে হেখিনি পোস্ট ওয়াইজে আপোনাকৰ পদ ভগোৱাই দিয়া হৈছে আৰু আপোনাকৰ ইয়াত সক মানে কমান্ডো ওয়াইজে ভেকেন্স মানে আপোনাকৰ পদ ওয়াইজে ভেকেন্স দিয়া হৈছে ইয়াত আপোনাকৰ যিখন ষ্টেট নেভেল আছে সো ষ্টেট নেভেল আছে কমান্ডো ইয়াত আপোনাকৰ মানে 710টা পদ আছে ইয়াত আপোনাকৰ মানে তাৰ পিছত 710টা পোষ্ট আছে তাৰ পিছত আপোনাকৰ ওয়েস্ট নেভেল যিখন আছে কমান্ড সেইখিনিত আপোনালোকৰ 324টা পোষ্ট আছে আৰু আপোনালোকৰ যিখন চাউথ ইষ্টেন হয় চাউথ ইষ্টেন নেভেল কমাণ্ডত আছে আপোনালোকৰ 125টা পদ চ' বন্ধুসকল ইয়াত আপোনালোকৰ তাৰপিছত আপোনালোকৰ যিখন এজ লিমিটেড হয় আৰু ইয়াত আপোনালোকৰ 18ৰ পৰা আপোনালোকে 25 বছৰলৈ পাব তাৰপিছত আপোনালোকৰ যিখিনি মানে এজ ৰিলেকশ্যন কেণ্ডিডেট হয় মানে SC ST OBCৰ কাৰণে আপোনালোকৰ ইয়াত বয়সৰ সময়সীমা ৰেহাই পাব তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন এইটো বন্ধুসকল সকলোৰে মাষ্ট বি কনফাৰেন্স ধৰি গৈছে মানে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান চ' আপোনালোকে মাত্ৰ 10 পাছ হ'লেই এপ্লাই কৰিব পাৰিব হয় বন্ধুসকল যিকোনো ইউনিভাৰ্চিটি ফালৰ পৰাই হওক আপোনালোকে 10 পাছ হ'লেই এপ্লাই কৰিব পাৰিব আৰু লগতে আপোনালোকৰ যদি এনএছটি ট্ৰেইনিং চাৰ্টিফিকেট থাকে তেনেহ'লে আপোনালোকৰ ভাল এটা প্ৰেফাৰেন্স পাব মানে ইয়াত আপোনালোকৰ এটা প্ৰেফাৰেন্স দিয়া হ'ব ITI লগতে চ' গতিকে আপোনালোকৰ যিখন মানে ফ্ৰেছ 10 পাছ হ'লেও এপ্লাই কৰিব পাৰিব যিসকল ফ্ৰেছ 10 পাছ তাৰপিছত আপোনালোকৰ যিখন এক্সাম ফিজ হয় বন্ধুসকল SC ST PWD এক্স ছাৰ্ভিচ মেন এণ্ড ৱমেনৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ ফিজ দিব নালাগে আৰু আপোনালোকৰ যিখন আদাৰ্ছ হয় আদাৰ্ছ কেণ্ডিডেটৰ কাৰণে আপোনালোকক 205টকা পে' কৰিব লাগিব অনলাইনৰ মাধ্যমে অৰ্থাৎ নেট বেংকিং উইচিং ভিছা মাষ্টাৰ ডেবিট কাৰ্ড ৰুপিয়া কাৰ্ড যিকোনো আপোনালোকে 225টকাটো আপোনালোকক অনলাইনৰ মাধ্যমে পে' কৰিব লাগিব তাৰপিছত আপোনালোকে হাউ টু এপ্লাই মানে আপোনালোকে এপ্লাই কেনেদৰে কৰিব আৰু আপোনালোকৰ যিখন নেষ্টেড এণ্ড এলিজিবিল কেণ্ডিডেট মাই এপ্লাই অনলাইন ইট ইণ্ডিয়ান নেভি অফিচিয়েলি ৱেবছাইট যিখন ইণ্ডিয়ান নেভিৰ অফিচিয়েলি ৱেবছাইট আছে সেইখিনি ৱেবছাইট অফিচিয়েলি ৱেবছাইটখন মুকলি কৰি দিব আপোনালোকৰ 22 তাৰিখ মানে আপোনালোকৰ ফেব্ৰুৱাৰীৰ 22 তাৰিখত মুকলি কৰি দিব ছাইটখন মানে আপোনালোকৰ ছাইটখন খুলি দিব তাৰপিছত আপোনালোকৰ ষ্টাৰ্ট ডেট এণ্ড এপ্লাই অনলাইন ফ্ৰী পে'মেণ্ট আপোনালোকৰ যিখন ফ্ৰী পে'মেণ্ট আছে সেই ফ্ৰী পে'মেণ্টখিনি আপোনালোকৰ 22 তাৰিখ মানে আপোনালোকৰ মাৰ্চৰ 22 তাৰিখৰ পৰা আপোনালোকৰ হেক হ'ব আৰু আপোনালোকৰ এই আৰম্ভ হ'ব আৰু আপোনালোকৰ যিখন লাষ্ট ডেট টু এপ্লাই অনলাইন ফ্ৰী পে'মেণ্ট দিয়া আছে সেইখিনি আপোনালোকৰ 7 তাৰিখ 3 মাহৰ পৰা আপোনালোকৰ হেক হৈ যাব আৰু ইয়াৰ সবিশেষ জানিবলৈ মোৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব এপ্লাই লিংক এণ্ড এডভাৰ্টাইজমেণ্ট লিংক আপোনালোকে তাতে গৈ ভালদৰে চাই আপোনালোকে এপ্লাই কৰিব চ' বন্ধুসকল আজিৰ এইটো ভিডিঅ' যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়ক জয় আই অসম